Good morning, আজি বনাব লৈছো মই বাদাম আৰু মছন্দৰী চাটনি। মই প্ৰথমে গেছতে কেৰাহীখন পতাৰ পাছত তেল অকমান দি লৈছো। তেলখিনি গৰম হোৱাৰ পাছতে মই বাদামখিনি ফ্ৰাই কৰি লৈছো গেছটো মিডিয়াম কৰি পিনি। বাদামখিনি ফ্ৰাই হোৱাৰ পাছতে মই এইখিনি কাঢ়ি লৈছো। এই মছন্দৰীখিনি ধুই পিনি মই সেই একেখন কেৰাহীতে তেল অকমান আছিল এইখিনি মই ফ্ৰাই কৰি লৈছো অকমান। মছন্দৰীখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এইখিনি এতিয়া মই কাঢ়ি লৈছো। মই এতিয়া বাটি এটাৰে মছন্দৰী, বাদাম, নহৰু, আদা আৰু জলকীয়া উলিয়াই লৈছো। এইখিনি এতিয়া মই মিক্সি বাটিটোতে ঢালি দিম। এতিয়া দি লৈছো মই সোৱাদ অনুযায়ী নিমখ অকমান দি লৈছো। মিক্সিত পিচি মেলি আনিলো হৈ গ'ল। যদি আপোনালোকে এই ভিডিঅ'টো ভাল পালে লাইক এটা আৰু কমেণ্ট এটা কৰি দিব। এনেদৰে আপোনালোকে কেতিয়াবা ঘৰতে বনাই পিনি খাই চাবচোন। খাবলৈ সঁচাকৈ কিন্তু বহুতেই ভাল লাগে।